হেল্ল বন্ধুসকল, ইয়াত আপোনালোকে এখন ছবি দেখিবলৈ পাইছে। ছবিখনত এজনী মহিলা তথা এজন বাইক আৰোহী আছে। তেতিয়াহ'লে ছবিখন ভালদৰে চাইয়ে কওকচোন, ইয়াৰে কোনজন বেছি মূৰ্খ? চ' বন্ধুসকল, আপোনালোকে কি ভাবি আছিল নিশ্চয় কমেণ্টবোৰ জনাই দিব। মোৰ মতে এইজনী মহিলা বেছি মূৰ্খ, কিয়নো তেওঁ ৰাস্তাৰে খোজকাঢ়ি থকা সময়তে মোবাইল ব্যৱহাৰ কৰি আছিল, যাৰ ফলত তেওঁৰ আশে পাশে কি হৈ আছে তেওঁ একোকে গমেই নাপায়। ইয়াৰ উপৰি তেওঁ সন্মুখত এটি বাঁহ আছে যিটোৰ লগত তেওঁ অলপ পিছতে সুন্দৰ খাব। চ' এগৰাকী মহিলাই বেছি মূৰ্খ? তেতিয়াহ'লে নমস্কাৰ বন্ধুসকল, মই সোহেব আৰু আজি মই আকৌ আপোনালোকলৈ লৈ আহিলোহি কেইটামান মজাৰ হাতৰ তথা বুদ্ধিৰ প্ৰশ্ন। আজি মোৰ 10টা মজাৰ হাতৰ আছে, লগতে আপোনালোকৰ বাবে এটি বনাছ প্ৰশ্ন আছে যিটোৰ উত্তৰ আপোনালোকে কমেণ্ট কৰি নিশ্চয় আমাক জনাব নাপাহৰিব। তেতিয়াহ'লে আজি ভিডিঅ'টি ফালে দেৰি নকৰি আগবাঢ়ো আহক। প্ৰথমটি প্ৰশ্ন, এদিনাখন এজন যাদুকৰ এখন গাঁৱলৈ আহে। তাত আহি তেওঁ সকলোকে কয় যে তেওঁ 6 মিনিট ধৰি পানীৰ তলত উশাহ নিশাহ বন্ধ কৰি থাকিব পাৰে। তেতিয়া এই কথাষাৰ শুনি সকলোৱে আচৰিত হৈ পৰে। কিন্তু এজন সৰু ল'ৰা তেওঁৰ ওচৰলৈ আহে আৰু কয়, এইটোনো বাৰু কি ডাঙৰ কথা, মই কমচে কম 10 মিনিট ধৰি পানীৰ তলত থাকিব পাৰোঁ। তেতিয়া যাদুকৰজনে তাৰ কথা শুনি কয়, যদি তুমি এনেকৈ দেখুৱাব পাৰা তেতিয়াহ'লে মই তোমাক 10,000 টকা নগদ দিম। আৰু ইয়াৰ ফলতে যাদুকৰজনে সেই ল'ৰাজন 10,000 টকা দিবলগীয়াও হয়। কিন্তু ল'ৰাজনে কোনো ধৰণৰ অক্সিজেন মাস্ক তথা আন যন্ত্ৰপাতিও ব্যৱহাৰ কৰা নাছিল। তেতিয়াহ'লে আপোনালোকে কওকচোন, ল'ৰাজনে কিদৰে 10 মিনিট ধৰি পানীৰ তলত থাকিব পাৰিলে? যদি আপোনালোকে পাৰে নিশ্চয় কমেণ্ট কৰি উত্তৰটি জনাই দিব। যিহেতু যাদুকৰে কৈছিল যে সি 6 মিনিট ধৰি পানীত থাকিব পাৰে, এজন ল'ৰাজনেও কৈছিল সি কমচে কম 10 মিনিট ধৰি থাকিব পাৰে, আৰু সেয়ে সি এটা পানীৰ পাত্ৰ মূৰৰ ওপৰত আনি থৈ দিলে। চ' আছিল ন মজাৰ হাতৰ? চ' এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ আহক। এই প্ৰশ্নটো আমালৈ আগবঢ়াইছে ফেচবুকৰ জৰিয়তে মহম্মদুল হাছানে। তেওঁৰ প্ৰশ্নটো হ'ল, এবাৰ এজন ব্যৱসায়ী বজাৰৰ পৰা এটি ছাগলী, এটা বাঘ আৰু এখিলা পাণ কিনিলে। তেওঁ এই 3টা বস্তু লৈ ঘৰলৈ উভতি আছিল, কিন্তু মাছ ৰাস্তাতে তেওঁ এখন নদী পাৰ হ'বলগীয়া হ'ল। নদীখনত এখন ভঙা নাও দেখা পাইছিল, যিখন নাও তেওঁ আৰু যিকোনো এটা বস্তুহে তেওঁ লৈ যাব পাৰিব, কিন্তু তেওঁ তাত আছিল 3টা বস্তু। তেতিয়াহ'লে আপোনালোকে কওকচোন, তেওঁ কিদৰে এই 3টা বস্তু নদীৰ সেই পাৰলৈ লৈ যাব পাৰিব? কৈ দিওঁ, যদি বাঘক লৈ যায় তেতিয়া ছাগলীয়ে পাণ খাই পেলাব, যদি পাণক লৈ যায় তেতিয়া বাঘে ছাগলী খাই পেলাব। তেতিয়াহ'লে আপোনালোকে কওকচোন, তেওঁ কিদৰে এই 3টা বস্তু নদীৰ এই পাৰলৈ আনিব পাৰিব? চ' বন্ধুসকল, ব্যৱসায়ীজনে প্ৰথমে নাৱত উঠি তেওঁৰ ছাগলীটো এইফাললৈ লৈ আহিব। তাৰ পিছত তেওঁ আকৌ সেইখিনি ঠাইলৈ উভতি যাব আৰু পাণ লৈ আকৌ এইফালে আহি কিনে পাণটো থৈ তেওঁ ছাগলীটোক লৈ যাব। ছাগলীটো থৈ আকৌ তেওঁ বাঘটোক এইফালে লৈ আহিব আৰু বাঘটো থৈ আকৌ তেওঁ সেই ছাগলী এইফাললৈ লৈ আহিব। তেতিয়া দেখা পাব যে 3টা বস্তু এইফাললৈ আহি গ'ল। চ' এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ আহক। এদিনাখন এজন ব্যৱসায়ী 175 টকাত এটা ঘোঁৰা কিনি আনিলে। পিছত তেওঁ সেই ঘোঁৰাটোকে 255 টকাত বিক্ৰীও কৰিলে। আকৌ পিছদিনাখন তেওঁ আন এটা ঘোঁৰা 450 টকাত কিনি আনিলে আৰু তাৰ পিছত সেই ঘোঁৰাটো তেওঁ 600 টকাত বিক্ৰী কৰিলে। এতিয়া আপোনালোকৰ তাত প্ৰশ্নটো হ'ল যে তেওঁৰ মুঠতে কিমান লাভ হ'ল? চ' বন্ধুসকল, পাৰিলেনে? আচলতে তেওঁৰ মুঠতে লাভ হৈছিল 230 টকা। কেনেকৈ চাওঁ আহক, তেওঁ প্ৰথমে 175 টকাত কিনিলে আৰু 255 টকাত প্ৰথমটো ঘোঁৰা বিক্ৰী কৰিলে, অৰ্থাৎ তাৰে পৰা তেওঁৰ 80 টকা লাভ হ'ল। আকৌ পিছদিনাখন 450 টকাত এটা ঘোঁৰা কিনিলে আৰু সেই ঘোঁৰাটো তেওঁ 600 টকাত বিক্ৰী কৰিলে, অৰ্থাৎ মুঠতে সিদিনাখন তেওঁৰ লাভ হ'ল 150 টকা। আৰু দুয়োটা ঘোঁৰাৰ লাভ মিলাই মুঠতে হ'ল 230 টকা। চ' আছিল ন মজাৰ হাতৰ? এতিয়া নেক্সট কুৱেশ্যনটোৰ ফালে আগবাঢ়ো আহক। এই প্ৰশ্নটো আমালৈ আগবঢ়াইছে তুলাল বড়ো। তেওঁৰ প্ৰশ্নটো হ'ল, কলগছৰ দৰে ভৰি মোৰ, বিচনা দৰে কাণ, তেতিয়াহ'লে কোৱাচোন মই কোন? যদি আপোনালোকে পাৰে নিশ্চয় কমেণ্ট কৰি উত্তৰটি জনাই দিব। চব বন্ধুসকল, পাৰিলেনে? আচলতে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ আছিল হাতী। এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ আহক। এদিনাখন এজন ব্যক্তিয়ে
পানীৰ তলত গৈ হাতুৰি হাতুৰি গা ধুই আছিল। তেওঁৰ মূৰত একো পিন্ধাও নাছিল, কিন্তু সেইদিনাখন তেওঁৰ চুলি অলপো নিভিজিলে। তেতিয়াহ'লে আপোনালোকে কওকচোন, তেওঁৰ চুলিত কিয় বাৰু পানী নালাগিল? আচলতে প্ৰশ্নটো অলপ বেলেগ ধৰণে চিন্তা কৰিব লাগিব, অৰ্থাৎ সেইজন ব্যক্তিৰ মূৰত অলপো চুলি নাছিল, আছিল ন মজাৰ হাতৰ? আপোনালোকে কিমানজনে এই প্ৰশ্নটো শুদ্ধ উত্তৰ দিব পাৰিছে নিশ্চয় কমেণ্ট কৰি আমাক জনাব নাপাহৰিব। এই প্ৰশ্নটো আমালৈ আগবঢ়াইছে দীপজ্যোতি দাসে। তেওঁৰ প্ৰশ্নটো হ'ল, এখন ধুনীয়া ঠাই, সেই ঠাইখনত আমি ঘূৰি ফুৰিব পাৰোঁ, কিন্তু তাত আমি ফটো তোলাবও নোৱাৰোঁ, অৰ্থাৎ সেইখিনি দৃশ্য আমি বেলেগক দেখুৱাবও নোৱাৰোঁ। তেতিয়াহ'লে কওকচোন, সেইখিনি ঠাই বাৰু ক'ত আছে? আচলতে সেই ঠাইখন হ'ল সপোনত, কিয়নো আমি সপোনত কোনো ধৰণৰ ফটো তোলাবও নোৱাৰো, অৰ্থাৎ সেই সপোনত দেখা দৃশ্যবোৰ আমি বেলেগকো দেখুৱাব নোৱাৰো। এতিয়া পিছৰ প্ৰশ্নটো চাওঁ আহক। ইয়াত আপোনালোকে এখন ছবি দেখিবলৈ পাইছে। ছবিখনত এজনী ছোৱালীৰ খোৱাৰ প্লেটত এটি নিগনি এৰি দিয়া হৈছে, আৰু এই কামটো এই তিনিজনৰ ভিতৰত যিকোনো এজনে কৰিছে। তেতিয়াহ'লে আপোনালোকে কওকচোন, এই তিনিজনৰ ভিতৰত কোনজনে এই কামটো বাৰু কৰিলে? যদি আপোনালোকে পাৰে নিশ্চয় কমেণ্ট কৰি উত্তৰটো জনাই দিয়ক। বন্ধুসকল, আপোনালোকে বিচাৰি পালেনে? এই প্ৰশ্নটো আপোনালোকৰ বাবেহে, অৰ্থাৎ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ আপোনালোকে আমাক কমেণ্ট কৰি নিশ্চয় জনাই দিব। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দুটা প্ৰথম বিজয়ৰ নাম মই মোৰ আগন্তুক ভিডিঅ'ত উল্লেখ কৰিম। চ' বন্ধুসকল, পিছৰ প্ৰশ্ন চোৱাৰ আগত আপোনালোকে যদি এতিয়ালৈকে আমাৰ ভিডিঅ'টি লাইক কৰা নাই, তেতিয়াহ'লে নিশ্চয় এটি লাইক কৰি দিয়ক। আজি মই লাইক ৰাখিছোঁ অলপ বেছি, অৰ্থাৎ 1000টা। চ' 1000 লাইক আজি আপোনালোকে কৰিব পাৰেনে নাই মই চাবলৈ বিচাৰোঁ। চ' সোনকালে লাইক কৰি দেখুৱাই দিয়ক। চ' বন্ধুসকল, এতিয়া আজি বুদ্ধি প্ৰশ্নটো চাওঁ আহক। বন্ধুসকল, ইয়াত আপোনালোকে এখন ছবি দেখিবলৈ পাইছে। ছবিখনত এজনী নাৰ্ছে এজনী গৰ্ভৱতী মহিলাক হত্যা কৰিবলৈ ওলাইছে। নাৰ্ছগৰাকী গৰ্ভৱতী মহিলাক কৈছে, তুমি এজনী ডাইনী। আনহাতে গৰ্ভৱতী মহিলাজনীয়ে কৈছে, তুমি ভুল ধৰিছা, মই আত্মা ধৰি গৰ্ভৱতী। তেতিয়াহ'লে আপোনালোকে কওকচোন, নাৰ্ছগৰাকীয়ে এনেকৈ বাৰু কিয় কৈছে, তথা তেওঁক কিয় হত্যা কৰিবলৈ ওলাইছে? যদি আপোনালোকে পাৰে 15 ছেকেণ্ডৰ ভিতৰত এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ কমেণ্ট কৰি নিশ্চয় জনাই দিয়ক। চ' বন্ধুসকল, উত্তৰটি চোৱাৰ আগত আপোনালোকে কি ভাবিছে নিশ্চয় উত্তৰটি জনাই দিয়ক। আচলতে গৰ্ভৱতী মহিলাজনী যেতিয়া নাৰ্ছগৰাকী স্কেন কৰিলে, তেওঁ দেখা পালে যে শিশুটিৰ এটা নেজ আছে, যিটো সাধাৰণতে অসাধাৰণ, আৰু ইয়াৰ বাবে নাৰ্ছগৰাকী ভয় খাই উঠিছিল, অৰ্থাৎ সেই গৰ্ভৱতী মহিলাজনীক হত্যা কৰিবলৈ ওলাইছিল। এতিয়া আজিৰ শেষৰ প্ৰশ্নটো চাওঁ আহক। এই প্ৰশ্নটো আমালৈ আগবঢ়াইছে ফেচবুকৰ জৰিয়তে আকাশ আচাৰ্যাই। তেওঁৰ প্ৰশ্নটো হ'ল, মানুহৰ জীৱনত জন্মৰ পৰা মৃত্যুলৈকে কোনটো কলা বস্তু আমাৰ লগত সদায় থাকে? যদি আপোনালোকে পাৰে নিশ্চয় কমেণ্ট কৰি উত্তৰটো জনাই দিয়ক। শুদ্ধ উত্তৰটি হ'ল মানুহৰ চাহ, যিটো জন্মৰ পৰা মৃত্যুলৈকে আমাৰ লগত সদায় থাকে। চ' বন্ধুসকল, যদি আপোনালোকে এনেকুৱা ধৰণৰ আমোদজনক সাধাৰ আমালৈ আগবঢ়াব বিচাৰে, তেতিয়াহ'লে নিশ্চয় আমাৰ ফেচবুক পেজত গৈ আপোনাৰ নাম তথা ঠিকনা সহ আপোনাৰ সাধাৰ আমালৈ পঠিয়াব পাৰে। ফেচবুক পেজৰ লিংক মই মোৰ ডিছক্ৰিপশ্যন তথা কমেণ্ট বক্সত উল্লেখ কৰিছোঁ। চ' এতিয়া যোৱা বৰা প্ৰশ্ন তথা শুদ্ধ উত্তৰ দুয়োটাসকলক চাওঁ আহক। যোৱা বৰা প্ৰশ্নটি আছিল যে ভাৰতৰ কোনখন ৰাজ্যক স্বৰ্গ ৰাজ্য বুলি আখ্যা দিয়া হৈছে। এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ আছিল কাশ্মীৰ। প্ৰশ্নটোৰ শুদ্ধ উত্তৰ আমালৈ বহুতে আগবঢ়াইছে, কিন্তু সকলো নাম লোৱাটো মোৰ বাবে সম্ভৱ নহয়, আৰু সেইবাবে মই প্ৰথম বিদ্যুৎ নামহে উল্লেখ কৰিম। এই প্ৰথম বিদ্যুৎ হ'ল ক্ৰমে অংকুৰ ফুকন, মিণ্টু ৰয়, মুবাৰক হুছেইন, অভিনীতা বৰা, আকলিমা বেগম, মনোজ গগৈ, অৰূপ, মেঘালী লহকৰ, প্ৰীতম ঠাকুৰীয়া, মিক্সাৰ ৰঙীয়া ক্লাব, হীৰক জ্যোতি, ৰাকেশ কলিতা, সবিতা ডেকা, এ আৰ অৰূপ কলিতা, পৰস্মিতা, প্ৰীতম, মহন্ত কামান আৰু SKN চেনেল। আপোনালোক তথা ইয়াৰোপৰি যিসকলে আমালৈ শুদ্ধ উত্তৰ আগবঢ়াইছিল সকলোলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ, যাতে আগলৈ এনেকুৱা ধৰণৰ প্ৰয়াস কৰি যাওক। চ' বন্ধুসকল, আজি ভিডিঅ'টি আপোনালোকক কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুৰ লগতো শ্বেয়াৰ কৰিব। আৰু এনেকুৱা ধৰণৰ মজা আমোদজনক খাতিৰত যদি আগলৈ চোৱাৰ ইচ্ছা আছে, তেতিয়া নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে ঘণ্টা বটনটো দবাব নাপাহৰিব। তেতিয়াহ'লে আজিৰ বাবে ইমানখিনিয়ে। ধন্যবাদ। জয় অসম, জয় ভাৰত।